রাইস প্রশান্ত দার ঘর পালো মই আকো দেখাও বনাই রব রে আন্ধারে মুন্ধারে জি কস মানুর ঘর তোর নাই থ্যাংক ইউ একটা কাম করা না কইছি কি বস্তা তো না লাগে বা স্যান্ডেল তো ইয়া খাইছো ওই হন বহুত কি করি আছে চা গাইস 6 মাইলৰ জামত মই আৰু বৈদুজ্য গৈ আছো কট বাইহাটা চাইলি বাইহাটা চাইলি আৰু ইমানে বেছি জাম কিন্তু পিছৰ গাড়ী কিখানে কিয় গম নাপায় যে জাম লাগি আছে আগত ইমান হৰ্ন মাৰে এই বিয়া লাগছে নেকি তোৰ এই উৰি যা ওপৰ দি এই ফালি বল ফালি বল ইমান হৰ্ন মাৰছে মানে ইমান হৰ্ন মাৰছে কি কম এই আমাৰ গুৱাহাটীৰ মানুহবিলাকৰ বেয়া প্ৰবলেম আছে কিন্তু এটো আৰু চিকেন হক বন্ধু বান্ধৱী সকল ভিডিওটো আৰম্ভ কৰিছো পুৰা বাইহাটা চাৰিআলি গৈ আছো আপোনালোকে গম পাই আছিল আমি কিবা এটা বনাই আছো ৱেব সিরিজ তো তাৰে আজি লাষ্টত হ'ব আমাৰ ফার্স্ট এপিসোডৰ গতিকে বৈদু ইউ আৰ এক্সাইটেড ইয়েস লেটস গো গো আৰু এজনী ধুনীয়া ছোৱালী উঠাম অলপ আগত এবিসি থাকে তাই ধুনীয়া ছোৱালী এজনী উঠাই আছো ধুনীয়া ছোৱালী দেখাম ইয়াৰ মানে বিৰাট লাড্ডু ফুটি আছে মানে কোন ধুনীয়া ছোৱালী কাৰণ আমি মানে এজনীখন মিটিংখন কৰিছিলো তাই নাছিল তো মানে জীৱনত দেখা পাব দেৰিকে দেখা পাব গাড়ী চলোৱা কাৰণ মই যেতিয়া মানে প্ৰ হৈ যাম তাৰে আগত দেখা নাপায় মই ফোনো উঠাব নোৱাৰো তাৰমানে গাড়ী চলাই থাকিলে আমাৰ বন্দনা উঠি গল পুখুৰীৰ মাজে মাজে গৈ আছো ৰাজগড়ৰ পুখুৰী নিকন কেমেৰাটো লৈ লওঁ এতিয়া কাৰণ ইমান জাম লাগিছে চাওকচোন তো ফাইনেলি নিকন আহি পালো আৰু এইফালে আমাৰ দঞ্জিত দা কি খবৰ বহুত দিন পিছত আহিলো ভালে আছো আৰু আজি আমাক কি দি আছে আজি আমাৰ তোমাৰ নিকনৰ ZF কেমেৰাটো একদম লেটেষ্ট হয় বহুত ভাল হয় ভিডিও সেন্ট্রিক কেমেৰা আৰু লেন্সখন এখন লেন্সখন হল তোমাৰ 35 মিলিমিটাৰ 1.8 মজা ভাল আহিব একদম ন একদম মজা আহিব আমাৰ ৱেব সিরিজ একদম পুৰা ধামাকা হৈ যাব তো নিকনৰ পৰা কেমেৰা লৈছো লেন্স লৈছো সব লৈছো চাই দেখা বাৰু ব্ৰিজ বনাই কি হ'ব যদি ব্ৰিজৰ ওপৰতে ভিৰ লাগে জীৱনটো ৰিজাৰ্ভ হৈ গৈছে ঐ বন্দনা আমি আজি গৈ পাম নে নেপাওঁ কঁকালৰ বিউটি হৈছে বহি বহি অৰে কি হ'ব এনেকে আমি মানে গুৱাহাটীৰ পৰা ওলাব পাৰোঁ হে 12টাতে ওলাই আহিছোঁ ৰে কেতিয়া হৈছিল চাইলা বাজিলে দীৰ্ঘেশ্বৰী পালো দীৰ্ঘেশ্বৰী প্ৰশান্ত দাৰ ঘৰ পালো কিবাকে ৱাই পাঁচটা নাই ঐ বৈদু যাবলে দিয়া কিবাকে আহি পালো দিয়া লুচি আলু ভাজি কণী আমাৰ ভালেই হল দেখোন ন এইবাৰ আহি গল চাহ বাপৰে লাড়ু এইফালে খুৰীমা প্ৰশান্ত দাৰ থেংক ইউ খুৰীমা দে আপুনি ইমান ধুনীয়াকে আমাক একদম খুৱাইছে পালা নেকি মই 20 মিনিট বিচাৰিলো এটা বস্তা জানানে পিঁয়াজৰ বস্তাত সোমাই দিম আৰু কেইটা বাজিল ঐ ছটা বাজিল আমি কেইটাৰ পৰা ওলাইছো 12টাৰ পৰা আহি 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 মানে 6টা বাজিল আমি তেজপুৰে পালো হয় দেখোন হে ভগৱান কি হব নাজানো আৰু সেইকেইটা ৰখি আছে মানে গধূলি 3টামানৰ পৰা ফাইনেলি ৰাইচ আমাৰ লোকেশ্যন পালো অ' মা মল্লা
অলপ ফিলটো আহিছে ভয়ানক ভয়ানক ফিলটো আমি প্ৰশান্ত হৰাল লোকেশ্যনটো দেখাই নাপায় আন্ধাৰত একো আন্ধাৰে মুন্ধাৰে যি গছ মানুহৰ ঘৰ চৰ নাই আৰু এইফালে আমাৰ দাদাহঁত আছে কি খবৰ তো সেয়া আৰু মানে এখন কিবা এটা ভাল কাম কৰিব মানে গলে এনেকুৱা আৰু হয় আৰু মানে ক'তো কম্প্ৰমাইজ নকৰোঁ ভালকে কৰিম আৰু ৰাতিৰ চোৱাত ৰাতিয়ে কৰিম ভয়ানক চোৱাত ভয়ানক ভাৱে কৰিম নে কি কয় মেকআপটো কৰি লওঁ ন এইফালে আমাৰ বন্দনাই ধৰি আছে ফ্লেশ জ্বলাই ফ্লেশ লাইট জ্বলাই আছে কাৰণ এইটো আমাৰ কাম দিয়া নাই মেকআপত অলপ বেছি লাইট লাগে হয়নে এতিয়া মানে গাড়ীৰ ভিতৰতে আমি পুৰা চলি আছে মেকআপ আৰু মহে কামুৰিছে তলত মহে কামুৰি কি কৰিবা এবাৰ মোৰ মেকআপ হৈ গল আৰু অলপ ধৰিব পাৰিছেনে কি চিন হবলৈ গৈ আছে মানে আৰু আছে এইবিলাকত অলপ কিবা কিবি লগাব বাকীকেইটাই কৰি লওক মেকআপটো তাৰপিছত অলপ বৰষুণো দি আছে অলপ চলপকে সেয়াই আৰু বহুত কষ্ট হৈ গ'ল মেকআপ মেকআপ বৈদু ফ্লেশ মাৰিলে কিবা মেকআপটো বেছিয়ে বগা বগা লাগে দে ফ্লেশ মাৰিলে ন কভাৰটো বগাকে উঠিছো লাইট চাই একদম ৰেডি আমাৰ বৈদু কি চাই আছে এইফালে মেইন মই বৈদু নম্বৰ দেখাবলৈ তোক কি তাইক পিং কৰি দিলা যে প্ৰণৱ পিং কৰি কৈ দিছা মানে কিবা এটা মনটো বহুত ভাল লাগি আছে অলপ তলৰ পৰা লোৱা পাছত দাদা কেনবা দেখা হ'ব ইনকেও নহয় এখনি লোৱা কিমান ল গাড়ী এচি কোনটা পইচা তোমাক বাকী যি নহওক মানে ভাল লাগিছে মানে আমি চবে মিলি মানে কাৰো মানে চবে মিলি যে ইমান ধুনীয়া এটা কাম ওলাব পাৰে সেইটো মানে আমি প্ৰুফ কৰি দিম বুলি ভাবিছোঁ নেকি একদম এক্সেক্টলি গতিকে বহুত বহুত থেংক ইউ একদম মানে ভবা নাছিলোঁ দেই হ'ব বুলি ন বন্দনা আজি বেমাৰ হ'বয়ে ফিক্স বৰষুণ চৰ্দি বৰষুণটো আমাক বহুত সহায় কৰি দিছে ভগৱানে ভগৱানে পুৰা সহায় কৰিছে চিপ চিপ বৰষুণ লাগে পইচা বচাই দিছে ন দেখিছে পুৰা বৰষুণ পুৰা ধাৰাসাৰ বৰষুণ দিছে এতিয়া হেৰি নাই খবৰ নাই খবৰ নাই একদম আৰু একদম ৰাতি জংঘালৰ মাজত আহি গৈছো পেকআপ কিন্তু গাড়ী আমাৰ ষ্টাৰ্ট হোৱা নাই বৰ্তমান যাব পামনে আমি 2000 years later
আৰু এতিয়া আমি আছো সাংসারি এতিয়া আমি আছো সাংসারি কত সাংসারি সাংসারি চাহ সোমাইছো আমাৰ চাহ আহি গল এফালে আৰু এতিয়া বাজিল ৰাতিপুৱা কেইটা চাৰে চাৰিটা চাৰে চাৰিটা আৰু ৰাতি থাকিলো পঢ়া শুনা ঘৰত ওলালো এতিয়া আমি ঐ খোৱা খোৱা মিঠা চিঠা নোখোৱা নেকি বৈদু কেনে এক্সপিৰিয়েঞ্চ গুড মৰ্ণিং আমাৰ এক্সপিৰিয়েঞ্চটো বিৰাটেই ভাল লাগে জীৱনত ন নহ'লে কি আমি কি ক'ম মানুহক মানুহক ক'ম কি এক্সপিৰিয়েঞ্চ এনেকুৱা নহয়ে সাগৰ সাগৰৰ মাজে মাজে আমি বৈঠা মাৰি মাৰি যাই আছো ৰাইজ মামা তোমাৰ এয়া কি লীলা চোৱাচোন পানী দেখিছেনে কষ্ট এতিয়া মই গাড়ীখন ধুই আছো তাৰপিছত ঘৰত যাম চবকে নমালো নমাই এতিয়া গাড়ীখন ধুলো